এয়া চাপানালাৰ শীৰ্ষতম ওপৰত অৱস্থিত ৱাটাৰফললৈ আহি আছো আৰু এয়া চাওক সমগ্ৰ দৃশ্য বহুত ওপৰত উঠি আহিলো আৰু এয়া চাওক চাপানালা ৱাটাৰফলৰ সমগ্ৰ দৃশ্য চাওক আপোনালোকে কেনেধৰণে সৌন্দৰ্যময় আৰু সেউজীয়া পৰিৱেশ চাওক একেবাৰে ওপৰত আহি উপস্থিত আছোঁ কমচে কম 2 কিলোমিটাৰ আহিলোঁ এতিয়ালৈকে ওপৰত আৰু এয়া ওপৰত চাওক শীৰ্ষত কেনেকুৱা জলপ্ৰপাতৰ শব্দ শুনিবলৈ পাইছে আৰু দেখিছে কেনেধৰণৰ এটা শান্তিপূৰ্ণ পৰিৱেশ আৰু চাওক চাৰিওফালৰ মনোমোহা পৰিৱেশ আপোনালোকে চাপানালাৰ সেউজীয়া পৰিৱেশ আৰু চাওক বৰ্তমান মই অকলে আছোঁ আৰু ইয়াত কোনো নাই চাওক দেখিছে আপোনালোকে পৰিৱেশ চাওক এই সৌন্দৰ্যময় পৰিৱেশ আৰু আহি ওপৰত অৱস্থিত এই ৱাটাৰফল আৰু কেনেধৰণৰ পৰিৱেশ বিৰাজ কৰিছে চাওক